Hi friends, welcome to Read Institute. আৰু আজি আমি নাম্বাৰ সিস্টেমৰ 2 নম্বৰটো ভিডিও স্টাৰ্ট কৰিম। ইয়াত আমি শিকিম ডিভিজিবিলিটি টেষ্ট, মানে এটা নাম্বাৰ কোনকেইটা সংখ্যায় হৰণ হ'ব পাৰে, ডিভাইড হ'ব পাৰে, সেইটোক আমি শিকিম। যেনেকৈ 2 কোনটো নাম্বাৰক ডিভাইড হ'ব, 3 কেনেকৈ ডিভাইড হ'ব, এটসেট্ৰা। গতিকে আহক লেট নকৰি আমি স্টাৰ্ট কৰোঁ। গতিকে আমি চাব লাগিব যে ভিডিঅ'টো স্টাৰ্ট কৰাৰ আগতে আমি কোনকেইটা নাম্বাৰৰ ডিভিজিবিলিটি টেষ্ট চাম। অ'কে, মানে এটা নাম্বাৰ গম পাব লাগিব 2 ডিভাইড হয় নহয়, 3 এটসেট্ৰা, তেনেকৈ আমি চাম। গতিকে আমি টেষ্ট কৰিম। ফাৰ্ষ্ট আমি 2 চাম। 2 কোনোবা এটা নাম্বাৰ ডিভাইড হ'বলৈ হ'লে তাৰ আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব পাৰে, মনত ৰাখিব যে তাৰ হ'ব লাগিব যে লাষ্ট ডিজিট যোনটো থাকে এটা সংখ্যাৰ লাষ্ট ডিজিটটো আইদাৰ লাষ্ট ডিজিটটো হ'ব লাগিব আমাৰ 0 2 4 6 8। ইমান কেইটাতকেতো থাকিব নোৱাৰে এটা ডিজিট। গতিকে এইকেইটা যদি এটা সংখ্যাৰ লাষ্টৰ ডিজিট কেইটা 0 2 4 6 8 হয়, তেনে সেই সংখ্যাটোক 2 ডিভাইড হ'ব। ফৰ এক্সাম্পল আমি যদি লওঁ 100, কাৰণ ইয়াৰ লাষ্টৰ ডিজিটটোত কি আছে 0, গতিকে 2 ডিভাইড হ'ব। চিমিলাৰলি যদি আমি লওঁ 103, ইয়াত লাষ্টৰ ডিজিটটো আছে 3, গতিকে এইকেইটাত আছে নেকি, 3টো নাই, গতিকে এইটো 2 ডিভাইড নহয়। চিমিলাৰলি আমি বহুতখিনি এক্সাম্পল ল'ব পাৰোঁ। ডাঙৰ লাগিলে সংখ্যাটো যিমান ডাঙৰ লওক সেইবিলাক কোনো কথা নাই, যিটি আমি ল'ব পাৰোঁ। এইখিনি চাবলৈ দৰকাৰ নাই, অকল আপুনি লাষ্টৰ ডিজিটটো চাব। যদি এইকেইটাৰ ভিতৰৰ কোনোবা এটা ডিজিট পায় লাষ্টৰ ডিজিটটো, তেতিয়াহ'লে তাক 2 ডিভাইড হ'ব। ঠিক আছে, যদি কিবা ডাউট আছে আপোনালোকে সুধিব পাৰে ইন দ্য কমেণ্ট ছেকশ্যন বিল'। ঠিক আছে, দেন আমি চাম ডিভিজিবিলিটি টেষ্ট অফ 3। 3 কোনোবা এটা নাম্বাৰ ডিভাইড হ'বলৈ আমি কি চাব লাগিব, কোনোবা এটা সংখ্যা 3 ডিভাইড হয়নে নাই 3, তাক চাবলৈ হ'লে আমি কি কৰিব লাগিব, তাক চাম আমি এতিয়া। 3 ডিভাইড হ'বলৈ ফৰ এক্সাম্পল আমি যিকোনো এটা সংখ্যা লৈ ল'ব পাৰোঁ। 4 6 লাইক 7 1 0। এই নাম্বাৰটো আমি দেখি পেলাই ক'ব পাৰিম নে নাই এই সংখ্যাটোক 3 ডিভাইড হ'বনে নাই। গতিকে ইয়াক 3 ডিভিজিবিলিটি টেষ্টটো এনেকুৱা হ'ব যে ছাম অফ অল দি ডিজিটছ, ছাম অফ অল দি ডিজিট মানে এই গোটেইখিনি এটা এটা ডিজিট বুলি কয়। ছাম মানে যোগ কৰাৰ কথা কৈছে, যে ইয়াৰ এটা সংখ্যাৰ যদি প্ৰত্যেকটো ডিজিটক যদি আমি যোগ কৰি চাওঁ, যোগফলটোক যদি 3 ডিভাইড হয়, তেতিয়াহ'লে সেই গোটেই সংখ্যাটোকে 3 ডিভাইড হ'ব। ইয়াত কি আছে আমাৰ 4 6, ইয়াক যদি আমি যোগ কৰি চাওঁ 4 6 10 17 18। অ'কে, গতিকে এইটো প্লাছ 18 প্লাছ 0 18, গতিকে এইকেইটা যদি আমি যোগ কৰি চাওঁ 4 প্লাছ 6 প্লাছ 7 প্লাছ 1 প্লাছ 0, এইকেইটা আমি যোগ কৰিলে কিমান পাম, 18। গতিকে 18 নাম্বাৰটোক 3 ডিভাইড হ'বনে নাই, আমি জানো 18টোক 3 ডিভাইড হ'ব। য'ত 18ক 3 ডিভাইড কৰিলে কেইবাৰ যাব, 6 বাৰ যাব। গতিকে এই গোটেই সংখ্যাটো গতিকে কি হ'ব, 3 ডিভাইড হ'ব। ঠিক আছে, কাৰণ আমি 3 ডিভাইড হৈছে নে চাবলৈ যদি গোটেই সংখ্যাটোক ডিভাইড কৰোঁ, যিহেতু পৰীক্ষাত সময় বহুত কম থাকে, গতিকে এই গোটেইটোক যদি 3 ডিভাইড কৰি চাবলৈ হয়, তেতিয়াহ'লে আমাৰ হাতত টাইম নাটিবগৈ। গতিকে আপোনালোকে চাব যে এইকেইটাৰ যোগফল উলিয়াব। যদি এই যোগফলটোক 3 ডিভাইড হয়, তেনেহ'লে গোটেই সংখ্যাটোকে 3 ডিভাইড হ'ব। ঠিক আছে, আহক আমি এতিয়া নেক্সট টো চাওঁ। ডিভিজিবিলিটি ক্ৰাইটেৰিয়া অফ 4 চাওঁ আমি। অলপ মুচি লওঁ।
ইয়াৰ পাছত আমি 4 5 6 এটচেট্ৰা এনেকৈ চাম মই এই লাইনটো উঠাই দিছোঁ আপোনালোকে মন কৰিব হা ডিভিজিবিলিটি টেষ্টে হয় ইয়াক মই এই লাইনটো উঠাই দিব লাগিব চ' ডেট আমি সোনকালে স্কিপ কৰিব পাৰোঁ ঠিক আছে এতিয়া আমি ডিভিজিবিলিটি টেষ্ট অফ 4 চাম চ' 4 ডিভাইড হোৱাৰ এটা ৰুল আছে হা এই 4 ডিভাইড হ'বলৈ আমি চাব লাগিব যে যদি লাষ্টৰ দুটা সংখ্যা আমি চাব লাগিব ঠিক আছে গতিকে যদি লাষ্টৰ দুটা সংখ্যাক 4ৰে ডিভাইড হয় তেতিয়াহ'লে গোটেই সংখ্যাটোকে 4ৰে ডিভাইড হ'ব লাষ্ট ইয়াত 2 ডিজিট চাব লাগিব আমি ঠিক আছে যদি আমাৰ 2 ডিজিটৰ এটা নাম্বাৰ থাকে লাইক 48 এইটোতো কৰি চাব লাগিবই আমি ইয়াৰ বাবে কোনো উপায় নাই 1 দিলোঁ 2 দিলোঁ 48 হ'ল যদি 2 ডিজিট থাকে ওকে সিমিলাৰলি যদি 92 থাকে আমি 4 কৰি চাব লাগিব এইটো 2 8 1 2 3 12 ওকে 23 টাইম যাব বাট আমি যদি চাব লাগে ডাঙৰ সংখ্যা এটা থাকে যদি এটা ডাঙৰ সংখ্যা থাকে লাইক 1 2 7 6 5 4 ঠিক আছে এইটো এটা গোটেইটো এটা ডাঙৰ সংখ্যা গতিকে ইয়াক আমি 4ৰে গোটেইটো হৰণ কৰিব নালাগে আমি অনলি চাব লাগিব এই লাষ্টৰ দুটা সংখ্যাক 4ৰে ডিভাইড হ'বনে নাই এই আগৰখিনি কোনো কথা নাই চাবলৈ দৰকাৰ নাই গতিকে লাষ্টৰ দুটা সংখ্যাক যদি 4ৰে ডিভাইড হয় তেনেহ'লে এই গোটেই সংখ্যাটোকে 4ৰে ডিভাইড হ'ব আমি গতিকে চাব পাৰোঁ 54 ক অনলি ডিভাইড কৰি চালেই হ'ল 4 1 4 1 4 গতিকে 3 টাইমছ দিলোঁ ইয়াতে হ'লে 12 এণ্ড 2 ৰিমাইণ্ডাৰ থাকিলে গতিকে 54ক 4ৰে ডিভাইড নহয় গতিকে এই গোটেই সংখ্যাটোকে 4ৰে ডিভিজিবল নহয় সিমিলাৰলি আমি আৰু এক্সাম্পল লওঁ 4ৰে ডিভাইড হোৱা লাইক 7860 ওকে এইটো এটা আৰু যদি দীঘল কৰি দিব পাৰে হা 7 6 5 6 এনেকুৱা দীঘল সংখ্যা গতিকে আমি গোটেই সংখ্যাটোক 4ৰে ডিভাইড হৈছে নে চাবলৈ গোটেই সংখ্যাটোক আমি ডিভাইড নকৰোঁ আমি কি কৰিম অনলি লাষ্ট 2 ডিজিট চাম ঠিক আছে গতিকে 56ক আমি ডিভাইড কৰি চাম 4 1 4 2 6 ইয়াক 8 বাৰ 24 গতিকে এইটোকো 4ৰে ডিভাইড হোৱা নাই ওকে 1 4 sorry 1 4 ইয়াক যাব 14 টাইমছ sorry 56ক আমি যদি 4ৰে ডিভাইড কৰোঁ 1 4 1 6 4 গতিকে 14 56ক কি হৈছে 4ৰে ডিভাইড হৈছে গতিকে গোটেই সংখ্যাটোকে আমাৰ 4ৰে ডিভাইড হ'ব ঠিক আছে নেক্সট আমি আৰু আপোনালোকে প্ৰেক্টিছ কৰিব এনেকৈ নাম্বাৰ বনাই খালি লাষ্টৰ দুটা ডিজিট ডিভাইড হ'লেই হ'ল 4ৰে দেন আমি 5ৰ ডিভিজিবিলিটি টেষ্ট চাম যদি 5ৰ ডিভিজিবিলিটি টেষ্ট চাবলৈ হ'লে আমি অনলি লাষ্টৰ ডিজিটটোত গুৰুত্বটো দিলেই হ'ল আমি চাব লাগিব যদি সেই সংখ্যাটো যদি আমাৰ এটা ডিজিটৰ সংখ্যা হয় ঠিক আছে লাইক কি হ'ব পাৰে 1 এইবিলাকটো কেতিয়াও নহয় 5ৰ 5য়ে হ'ব গতিকে আমি চাব লাগিব ডিভিজিবিলিটি টেষ্ট অফ 5টো কি হ'ব যদি আমাৰ লাষ্টৰ ডিজিট যিকোনো এটা সংখ্যাৰ লাষ্ট ডিজিটটো আমাৰ কিমান হ'ব লাগিব আইদাৰ যদি 0 থাকে অৰ 5 থাকে তেতিয়া আমি গম পাম এই সংখ্যাটো কি হ'ব 5ৰে ডিভাইড হ'ব লাগিলে সংখ্যাটো যিমানেই দীঘল হওক লাইক 4 6 7 5 2 0 এই সংখ্যাটোক 5ৰে ডিভাইড হৈছে নে চাবলৈ আমি গোটেইটোক ডিভাইড কৰি নাচাওঁ আমি অনলি লাষ্টৰ ডিজিটটো চাম লাষ্টৰ ডিজিটটোত কি আছে এই দুটাৰ ভিতৰত কোনোবা এটা আছে 0 আছে গতিকে এই সংখ্যাটোক 5ৰে ডিভাইড হ'ব ঠিক আছে সিমিলাৰলি আমি যদি এই সংখ্যাটোকে চেঞ্জ কৰি চাওঁ 4 3 2 5 ইয়াত কি আছে ইয়াতো চাব লাগিব এই সংখ্যাটো 5ৰে ডিভাইড হৈছে নে নাই লাষ্টৰ সংখ্যাটো চাম গতিকে এইটো কি হ'ব আমাৰ 5ৰে ডিভাইড হৈছে হলে 0 বা 5ৰ কোনোবা এটা আছে 5 আছে গতিকে এই গোটেই সংখ্যাটোকে কিহে ডিভাইড হ'ব 5য়ে ডিভাইড হ'ব আমি যদি আৰু বেলেগ এক্সাম্পল লওঁ 2 3 2
4 এই সংখ্যাটোক 5ৰে ডিভাইড হ'বনে আপুনি কৰিবলৈ ট্ৰাই কৰক চাওক ইয়াত লাষ্টৰ সংখ্যাটো হৈছে 4 ইয়াত 0 বা 5 নাই গতিকে এই গোটেই সংখ্যাটোকে 5ৰে ডিভাইড নহয় বাৰ নাযায় ঠিক আছে দেন আমি যদি ডিভিজিবিলিটি টেষ্ট অফ 6 চাওঁ 6 চাবলৈ হ'লে আমি এটা কাম কৰিব লাগিব ডিভিজিবিলিটি টেষ্ট অফ 6 কোনোবা এটা নাম্বাৰ 6ৰে ডিভাইড হয় নে নাই সেই বস্তুটো চাবলৈ আমি এটা টেকনিক আছে সেই টেকনিকটো হৈছে যদি আমি যিকোনো এটা নাম্বাৰ both 2 and 3 ৰে ডিভাইড হয় ডিভাইড হয় ঠিক আছে তেতিয়া হলে আমি বুজিব লাগিব যে এই গোটেই সংখ্যাটোকে 6 ৰে ডিভাইড হ'ব ধৰক ফৰ এক্সাম্পল 26 ওকে 26 ক মানে n দিয়া মানে কি আৰু দুইটাই হ'ব লাগিব এটাই হলে নহব হা 26 ক 2 এ কৰিলেটো হ'ব 13 টাইমছ যাব ন 2 এ ডিভাইড কৰিলে সৰি 2 যদি আমি আকৌ যদি 26 ক 3 এ ডিভাইড কৰি চাব লাগিব 26 ক তো 3 এ নাযাব ন গতিকে আমাৰ এই 26 টো কিহে ডিভাইড নহব তেতিয়া হলে আমাৰ 6 এ ডিভাইড নহব ওকে সো আমি 6 ৰ চাই আছো আৰু এক্সাম্পল লম আমি লাইক 4320 এটুক 6 ৰে ডিভাইড হয় না চেক কৰিবলৈ হলে আমি চাম এই নাম্বাৰটোক 3 ৰে ডিভাইড হয় না নাই আৰু 2 ৰে ডিভাইড হয় না নাই 2 এটো এটুক ডিভাইড হ'ব কাৰণ কিয় লাষ্টৰ ডিজিটটোত কি আছে 0 গতিকে ইট ইজ ডিভিজিবল বাই কি হ'ব ডিভিজিবল বাই 2 কিন্তু ইয়াক 3 ৰে ডিভাইড হ'ব নাই 3 ৰে ডিভাইড কৰিবলৈ আমি কি চাব লাগিব 3 এইগিটা আমি গোটেই ডিজিট কেইটা যোগ কৰি চাব লাগিব হাত 9 গতিকে ইয়াৰ ইকুৱেলটো আমি কি পাম 9 গতিকে ইয়াক 3 ৰেও ডিভাইড হয় 9 3 ৰেটো ডিভাইড হয় 3 বাৰ যাব গতিকে এই গোটেই সংখ্যাটোকো কিহেৰে ডিভাইড হ'ব 6 এ ডিভাইড হ'ব গতিকে 6 এ ডিভাইড হোৱাৰ ৰুলটো হ'ল যে যদি এটা নাম্বাৰক 2 ৰেও ডিভাইড হয় আৰু 3 ৰেও ডিভাইড হয় তেতিয়া সেই নাম্বাৰটোক 6 ৰে ডিভাইড হ'ব গতিকে এই ভিডিওটো ইমানতে শেষ কৰিছো ইয়াৰ পাছত আমি বাকি ডিজিটখিনিয়ে ডিভাইড হ'বলৈ কি ৰুল আছে মই শিকাম ভিডিওটো বেছি দীঘল হ'লে যেহেতু বেয়া হয় গতিকে আমি এইটো ভিডিও ইয়াতে এৰিছো আৰু ইয়াৰ পাছৰ ভিডিওটোতে আজিয়ে দিছো 7 ৰ পৰা বাকিখিনি চাম গতিকে থ্যাংক ইউ সো মাচ আৰু আপোনালোকে চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰে যেন ধন্যবাদ